ডক্টর মালবিকা বর্মনে যে মোৰ এগেইনষ্টে দ্বিতীয় বিবাহৰ কথা অলরেডি আপনার নিউজ চ্যানেলত কৈছে, এটা আসলে টোটালি বেসলেস নিউজ। একচুয়ালি যেখানে আপনার ভিডিও ফুটেজ বা স্টিল ফটো আহিছে, এটা একচুয়ালি একটা শ্যুটিং আসলে, ভিডিও শ্যুটিং, কারণ আমি এখন সিনেমা কারণে করে আছো, এই বাইগেমের প্রতি সিনেমা এখন করে আছো, আর এইটা একটা জাস্ট একটা ভিডিও শ্যুটিং আসে, কারণ তার কোনো লিগেল ইমপ্লিকেশনস নাছিলে। গতি কি ভাবি পেলায় এই নিউজ আপনার দিছে মই কব নোৱাৰো, কিন্তু এইটো নিউজটো টোটেলি বেসলেস। সেকেন্ড পইণ্ট হ'ল, তেওঁ যিবিলাক কথা কৈছে আণ্ডাৰ লিগেল ইস্যুজ, বিভিন্ন ধৰণৰ ক্ৰিমিনেল কেছ আছে, এইবিলাক 2018তে তেওঁ মোৰ এগেইনষ্টে এইবিলাক ভঙা ঘটনা দিছিলে, অলমষ্ট 8টামান কেছ মোৰ এগেইনষ্টে দিছিলে, আৰু এই গোটেইবিলাক কেছ অলৰেডি প্ৰুফ হৈছে যে দিছ ইজ ফল্ছ এলিগেশ্যনছ এগেইনষ্ট মি, আৰু মোৰ এটা ইমেজটো বেয়া কৰিবৰ কাৰণে তেওঁ এইটো ক্রিয়েট করেছিল। আর আপনাদের পুরনো ঘটনাটা গিয়ে পেলে আপনি চাব পারে, আগর কেসবিলাক সব আপনার এফআর বলে এই গোটাই ক্লিয়ার হয়েছে, বিকজ দেয়ার ওয়াজ নো প্রুফ ইন ইট। আর তারপর রি ইনভেস্টিগেশনস করাইছিল এগেইনস্ট অল দোজ কেসেস, আর রি ইনভেস্টিগেশনতো এইবিলাক বস্তু ফলছ বলে প্রুফ হয়েছে। নেক্সট কৈছে যিমানবিলাক বিভিন্ন নার্সিং হোমত শেয়ার হোল্ডার্স আছে, একচুয়ালি শেয়ার হোল্ডার সৰু সৰু শেয়ার কিছু আমার দিওঁতে কিনি ৰাখিছিলে, ইট ইজ এ ডিফাৰেণ্ট ইস্যু, যেটোত মোৰ লগত কোনো ধৰণৰ তাত কোনো ধৰণৰ ৰিলেশ্যন নাই। আৰু মোষ্ট আটাইতকৈ গুৰুত্বপূৰ্ণ এলিগেশ্যনছৰ দিছে যি প্ৰয়াত আমাৰ DGP খগেন শৰ্মা ছাৰ, তেওঁ নিজৰ দেউতাৰ নিকিনা, আৰু তেওঁ যেতিয়া পোষ্ট ৰিটায়াৰমেণ্ট যেতিয়া তেওঁৰ বেমাৰ হৈছিলে, তেওঁ 3 মাহ ধৰি তেওঁ মোৰ ঘৰতে আছিলে, কাৰণ ছাৰ আৰু মোৰ ৰিলেশ্যনটো ইজ লাইক আৱাৰ ফাদাৰ এণ্ড ছান। আৰু তেখেতক লৈ পেলাই তেওঁ ট্ৰিটমেণ্টৰ ক্ষেত্ৰত মই ইভেন দিল্লীটো লৈ গৈছোঁ, ছাৰে আমি একেলগেই আছিলোঁ, একেলগে খোৱা বোৱা কৰিছোঁ, তেখেতৰ ৱাইফো আছিলে। তেওঁ যিটো এলিগেশ্যন দিছে, মই তেওঁৰ নামত লাইফ ইঞ্চুৰেঞ্চ কৰি 5 কোটি টকা মই বুলি ক্লেইম কৰিছোঁ। জাষ্ট আপোনালোকে এটা এনালাইচিছ কৰক, তেওঁৰ যদি ইঞ্চুৰেঞ্চ ক্লেইম কৰিবলৈ তেওঁ ফেমিলি মেম্বাৰে কৰিব, তেওঁ নমিনিয়ে কৰিব, হু এম আই, আই এম নট এ লিগেল ৰিলেশ্যন ৰিলেটিভছ উইথ দেম। আৰু যদি এই বস্তুটো মই তেওঁৰ নামত ছাপোজ মই 5 কোটি টকা ক্লেইম কৰিলোঁ হয়, তেতিয়াহ'লে এইটো কমপ্লেইন তেওঁৰ মই বন্দনা বাইদেউ দিব লাগিছিলে, উইথ চি। চ' ইয়াৰ দ্বাৰা আপোনালোকে গমেই পাইছে তেওঁৰ মানসিকভাৱে হয়তো বিকাৰগ্ৰস্ত হ'ব পাৰে, আৰু নহ'লে এটা ক্লিয়াৰ ইণ্টেনশ্যন এনেকুৱা হ'ব পাৰে, জাষ্ট টু ক্ৰিয়েট এ বেড ইম্প্ৰেশ্যন অফ মি ইন ফ্ৰণ্ট অফ দ্য ছ'চাইটি। গতিকে মই ইয়াৰ দ্বাৰা আপোনালোকক কওঁ যে এই নিউজবিলাকো কোনো সত্যতা প্ৰমাণ কৰিব নোৱাৰে, গতিকে এইটোৱে আপোনালোকৰ মোৰ ক'ব।